গুড মৰ্ণিং গাইজ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ বগীবিল দলঙৰ পৰা আজি আমাৰ গাঁৱৰ ৰাইজসকল মিলি দুহেজাৰ তেইছ চনটোক বিদায় দিবৰ বাবে ধেমাজি জিলাৰ হাবুঙলৈ বুলি পিকনিক উলিয়াইছে তেন্তে বৌলক ভিডিঅ'টো প্ৰথমৰ পৰা আৰম্ভ কৰোঁ পিকনিক যাম বুলি আমাৰ গাঁৱৰ দাদাহঁতৰ গাত তৰণিয়ে নাই তিনিটা বজাতে পুহমহীয়া ইমান সাৰ কঁপোৱা জাৰতো উঠি গাড়ীত বস্তু ভৰাই আজৰি মই বোলো মোকো কিবা এটা কৰিবলৈ দিয়া তাহাঁতি কৈছে তুমি কৰিব নালাগে তুমি ভিডিঅ' কৰা অঁ অৱশ্যে মোৰো গাত তৰণি নাই সেইকাৰণে দুটা বজাতে উঠি গা পা ধুই আজৰি হৈ বুঢ়া মানুহটোৰ দৰে কা এটাকে ফিকা চা এটুভা খাই নিজৰ ভাল চিটটো বিচাৰিবলৈ গাড়ীত উঠিলোঁ কিন্তু গাড়ীত উঠাৰ পৰা টোপনি হেঁচা মাৰি ধৰাৰ বাবে কেতিয়ানো বগীবিল পালোহি ক'বগৈ নোৱাৰিলোঁ বগীবিলত সকলোৱে নিজৰ অংগী ভংগী দেখাই ফটো মৰাৰ পাছত পুনৰ আমাৰ যাত্ৰা আৰম্ভ কৰোঁ আমি সকলো আহোমৰ পোৱালি সেইকাৰণে আছাম ট্ৰেক্টৰ সকলোৰে প্ৰিয় মানে গাহৰি মাংস আকৌ কেইবাডোখৰ ঠাইটো বিচাৰি বিচাৰি ফাইনেলি ইয়াত বিচাৰি পালোঁ এতিয়াহে ৰক্ষা নহ'লে সকলোৰে মনটোৱে এক অবুজ বেদনাই খুন্দিয়াই বুজিয়াই থাকিলে হয় গাহৰি মাংস লভাৰেহে বুজি পাব এই বেদনাটোৰ বিষয়ে ৰ'ব ৰ'ব এই গছজোপাৰ নাম আপুনি জানে নেকি ই গছজোপাৰ গুৰিত দেখনে এক অদ্ভুত আকৃতিৰ বস্তু ওলাইছে মনত পৰিছেনি আকৌ কিবা বস্তু লৈ বাৰুজি কি নহওক আমি আহি উপস্থিত হওঁ আহোম যুগৰ ছশ বছৰীয়া ৰাজত্ব কালৰ অস্থায়ী দ্বিতীয়খন ৰাজধানী হাবুঙত ইয়াত উপস্থিত থাকি হাবুঙৰ বিষয়ে বহুখিনি নজনা কথা জানিবলৈ পালোঁ পৰৱৰ্তী ভিডিঅ'টো আপোনালোকলৈ হাবুঙৰ ওপৰত আগবঢ়াম ভিডিঅ'টো আপোনালোকে উপভোগ কৰিব এতিয়া বাজিছে দিনৰ বাৰটা ৰাতিপুৱাৰ পৰা ফিকা চাহখনৰ বাদে মুখত একোৱেই পৰা নাই সেইকাৰণে ভাইটি আৰু মই এই দীঘল দীঘল চাওমিন বোলা বস্তুটো অলপ খাই লওঁ আহি পাওঁতে আমাৰ বহুত টাইম হ'ল সেইকাৰণে ওচৰে পাঁজৰে পিকনিকৰ পাৰ্টিবোৰে খানা আধা বনাই আজৰি আৰু এয়া আমাৰ চৌকা পাতিছেহে ইহঁতৰ আকৌ বৰফূৰ্তি মোক কৈছে বোলে মাইনা দাদা আমাকো ভিডিঅ'টো উঠাবা মই বোলো কিয় নুঠাম ইমান মৰম লগা পোৱালিকেইটা বাৰু এইবাৰ আমি সুধিবলৈ চেষ্টা কৰোঁ আমাৰ আশে পাশে থকা পিকনিকৰ পাৰ্টিসমূহে কেনেদৰেনো পিকনিকৰ পাৰ্টি আয়োজন কৰিছে আহোম মানুহে এই হাঁহৰ মাংস নে কি পাতি হাঁহ আচ্ছা তাৰ পৰা এইয়া বনাই আছে বককে উতলি আছে আচ্ছা আচ্ছা ঠিক আছে আৰু আপোনালোকৰ ল'ৰা ছোৱালীবোৰ আহিছে ন অ ঠিক আছে বাৰু অহা অ ঠিক আছে এতিয়া কিমান মান মানুহ হ'বগৈ আপোনালোকক কেনেদৰে আজি পিকনিকৰ প্ৰস্তুতি কৰিছে তাকে সুধো আহক আৰু বাইদেউ ক'ৰবাত আহিছে ইয়াৰ পৰা কিমান দূৰ হয় কিমান কিলোমিটাৰ হব নাযাম বা দেই আমি আচ্ছা বহুত দূৰ অ আমাৰ পিকনিক খাম বুলি আহিছে নে এই হাবুন মানে চাম বুলি ভাবিছো হাবু লা আনকালো আহিছো এইবিলাক খানা বুলিয়ে আহিছো হাবু এতিয়া চাকি টিকি দিবলৈ আহিছো এতিয়া কি মাংস আপুনি মুৰ্গী মাংস মুৰ্গী ইয়াত হেৰি দিছিলে নেকি

আমাৰ হাঁহ আছে মুৰ্গী কাটি আছে মাছ আছে আপোনাৰ আপুনি এজন শিক্ষক ন স্কুলৰ পৰা আহিছে শিক্ষামূলক ভৱনীপথাৰ আঞ্চলিক আগতে আহিছেনে ইয়ালৈ এইবাৰেই আহিছো আগতে মই আহিছো ছাত্ৰ ছাত্ৰীসকলক লৈ পেলাই আহিছো ছাত্ৰ ছাত্ৰী অহা নাই কোনোবা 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 আহিছে চাগে হাবুং প্লেচটো মানে পিকনিক প্লেচ নহয় ন কব নোৱাৰো এইটো ঐতিহ্য মন্দিৰ এটা কথাই ৰাজধানী দ্বিতীয় ৰাজধানী গতিকে গৌৰৱ ইয়াত বহুত মানে হেৰি আছে অলৌকিক কিবা কিবি ঘটনাও ঘটে অ শুনিছো শুনিছো অ কিন্তু সেইখিনি আজিলৈকে প্ৰত্যক্ষ কৰিব পৰা নাইতো ঠিক আছে আমাৰ সেইবোৰ বাৰু কথা বেলেগ আৰু আজি পিকনিকৰ নিচিনাই হ'ল নিকনিক বন্ধু অকল আজি চবকে সুধিম বুলি ভাবিছো আজি ইয়াত পিকনিকেই পিকনিক চব বহুত পাৰ্টি আছে পিকনিকৰ পাৰ্টি তাকে আজি সুধিম বুলি ভাবিছো আৰু এটা আমাৰ ওচৰতে এটা পাৰ্টি আছে তেওঁলোকক সুধো ত' দাদা আপোনালোক ক'ৰ পৰা আহিছে আমি বৰমুঠনী ইয়াৰ পৰা কিমান দূৰ বৰমুঠন ইয়াৰ পৰা প্ৰায় পোন্ধৰ কিলোমিটাৰ হ'ব

ঠিক আছে এতিয়া আপোনালোকৰ লগত কিমান মানুহ আহিছে প্ৰায় এইটি ওচৰ আছে আহিছে এইটো বাইদেউ আপোনালোক ক'ৰ পৰা আহিছে সোণাৰীৰ পৰা আহিছে সোণাৰীৰ পৰা আপোনাৰ আৰু কি এইটো শিক্ষামূলক ভৱন নহয় জানো শিক্ষামূলক ভৱন আচ্ছা এইটো কোন স্কুল হয় এইখন আলাজে আৰি আলাজে আমেদ হাৰি প্ৰাইভেট স্কুল নহয় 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 চৰকাৰী ন ঠিক আছে বাইদেউ আপোনাৰ নামটো কওকচোন আৰতি চুতীয়া আৰতি চুতীয়া আপুনি কোন ছাবজেক্টৰ টিচাৰ হয় মই অসমীয়া পঢ়াওঁ হাবুঙৰ কথা পাইছিলে হাবুঙৰ এতিয়া আমি পুৰুহিত আহোমৰ যি ছশ বছৰীয়া ৰাজত্ব এই ছশ বছৰীয়া ৰাজত্বৰ দ্বিতীয়খন মানে ইয়াৰ ৰাজধানী হয় হাবুং আচ্ছা অ এইবোৰ বহুত বেছি নাজানো ইয়াত মানে বহুত এটা মহিমা থকা এখন মন্দিৰ নিচিনা নহয় জানো কিবা তাত থকা ভগৱান ভগৱান বুলি কৈছো তাত থকা ভগৱানৰ ওচৰত কিবা প্ৰাৰ্থনা চাইলে নেকি নহয় আমি গৈছিলো কিন্তু হেৰি হ'ল বহুত হেৰি হৈ ভিৰ লাগি আছিলে যে আমি গুচি আহিলো তাৰপৰা ল'ৰা ছোৱালীখিনি খুৱাব মেলিব লাগে যে আকৌ এবাৰ যাম বহুত ভিৰ আছিলে আমি যাওঁতে ঠিক আছে ধন্যবাদ থাকিলে বাইদেউ

আমাৰ মহিলাসকলো হাতে কামে লগাৰ পাছত খানা খাব পৰা হ'ল বছৰৰ শেষতেই হওক বা প্ৰথমতেই হওক আপোন মানুহসকলৰ লগত এডোখৰ নতুন জেগালৈ গৈ এসাঁজ তৃপ্তিৰে খোৱাৰ আমেজেই বেলেগ আপোনালোকক আমাৰ চেনেলটিৰ যোগেৰে এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে পিকনিক প্লেচসমূহত গৈ সুন্দৰকৈ ফূৰ্তি ফাৰ্তা কৰি এসাঁজ তৃপ্তিৰে খাই পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থৈ আহিব যাতে অন্য পিকনিক পাৰ্টিসমূহে কোনো অসুবিধাৰ সন্মুখীন হ'ব লগা নহয় নিচা নকৰিব বুলি ক'বলৈ মই কোনো নহয় কিন্তু পিকনিক পাৰ্টিলৈ আহি এনেধৰণৰ অৱস্থা হোৱাটো উচিত কথা নহয় বাৰু যি কি নহওক শেষত আমি সকলোৱে এনেদৰে ফূৰ্তি ফাৰ্তা কৰি ঘৰৰ দিশে ৰাওনা আহোঁ আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব নিশ্চয় কৰিব What is up?